এভৰিৱান ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো আজি এনেকুৱা একো বিশেষ ৰাইড নহয়, এনেই ওলাই আহিলোঁ। মানে ইণ্ডিপেণ্ডেঞ্চ ডে ৰাইডটো কৰাৰ পিছত গাড়ীখন বহুত লেতেৰা হৈ গৈছিল। মানে তাতে যিহেতু গমেই পাইছিল, যিকেইজনে ব্লগটো চাইছে গম পাইছে মানে বহুত ৰাস্তা বেয়া আছিল। তো প্ৰথমতে আজি গাড়ীটো ধুই লওঁ। আমাৰ চকতে ৱাশ্বিং চেণ্টাৰত গাড়ীটো ধুওঁ। তাৰ পৰা বাৰু কৈ আছোঁ আপোনালোকক ক'ত যাই আছোঁ, কি কৰি আছোঁ। ফাৰ্ষ্টতে গাড়ীটো ধুই লওঁ। তো বাইক ৱাশ্বিং হৈ গ'ল। তো এতিয়া লগৰ কেইজনো আহিল, আগত আছে। আগত NS 200 আৰু NS 160। তো সিহঁতৰ লগত এঠাইত যোৱা প্লেন হ'ল। ক'ত যাই আছোঁ কৈ আছোঁ বাৰু আপোনালোকক আগলৈ। ডাইৰেক্ট ঠাইটো পায়ে ক'ম। তো এতিয়া আমি কৰিম চক পালোঁ। ইয়াৰ পৰা ৰাইট চাইডে যাব লাগিব। লকডাউন খুলি দিয়াৰ পৰা টাউনত আকৌ আগৰ নিচিনাই মানুহ হ'ব ধৰিছে। বহুতৰ মুখততো মাস্ক নাই, আৰু বহুতে মাৰিছে যদিও তাৰ নাকত মাস্ক নাই। তো যিহেতু আমি লগৰজনক ল'ব যাম, তো ইয়াৰ পৰা লেফ্ট চাইডে যাব লাগিব। অলপমান সোমাই যাব লাগে তাৰ ঘৰলৈ। তো ইহঁত বা ক'ত ৰ'ল আকৌ। আহিছে। তো এইটো মংগলদৈ স্পৰ্টছ এছ'চিয়েশ্যন। কিন্তু একজস্ট নতো। তো সি ইয়াতে থাকিম বুলি কৈছিল, এতিয়া ক'ত বা গ'ল। ইয়াতে দেখোন নাই। তো ইয়াতে ৰখি তাক ফোন এটা কৰোঁ। তো অ'কে গাইজ, চবৰ ঘৰৰ পৰা ওলাই দিলোঁ। তাৰ ঘৰত অলপ টাইম বহিলোঁ, সি ড্ৰেছ কৰিলে মানে। তো এতিয়া যাই আছোঁ আমি খাৰুপেটীয়া। তাত নতুনকৈ হোটেল মানে কি ৰেষ্টুৰেণ্ট এখন খুলিছে বোলে। চ' তাত যাই চাওঁ কেনেকুৱা। ইহঁতে কৈছে ৰিচৰ্ট গৈছিল বোলে, তো ভালে হ'ব লাগে সি কোৱা মতে। তো
কৰিম তো ইমান দিন লকডাউনে হ'ল তো এতিয়া খুলি দিয়া বুলি গম পাইছোঁ তো এনেই অলপ ওলাই আহিছোঁ হ'লেও অলপ দেৰিকৈ কাৰ্ফিউ ষ্টাৰ্ট হ'বই বাৰু চ' অলপ সোনকালে ওলাই দিলোঁ মানে আমি এই স্পীড ব্ৰেকাৰ কেইটা মানে গাড়ী গোটাই লৰাই দিয়ে শ্ল' কৰিলেতো গ'লে তো চাগে আমি খাৰুপেটীয়া পালোঁ তো এতিয়া কোনফালে যাব লাগে ৰিচবেহে গম পায় মানে আমি আহি পোৱা নাই যিহেতু তো তাক আগত যাব দিওঁ তো সি NS চলাই আছে মানুহৰ NS আৰু পিছফালে আছে বিকাশ তাৰ 160ত বিকাশৰ লগত পিলিয়ন হিচাপে আছে ৰিহান আৰু মোৰ লগত সপোন আছে পিলিয়ন তো ইহঁতকেইটা আপোনালোকে আগতে মোৰ আগৰ ভিডিঅ'ত দেখা পাইছেই তো মানুহক 15 আগষ্টৰ যিটো ৰাইড আছিল সেইটোত আছে সি হাজোৰ যিটো ৰাইড আছিল ইহঁত তিনিজন আছিল আৰু ৰিচব মোৰ লগত ফাৰ্ষ্ট টাইম মোৰ লগত এইবাৰ তো গাইজ আমি আহি পালোঁ এতিয়া আৰু এইখিনি ব্লগ নকৰোঁ একদম ভিতৰত লগ পাই আছোঁ Hottest beats. A few moments later. তো গাইজ এতিয়া মই ঘৰে পালোঁ আহি মানে এইখিনি ব্লগ কৰিব নোৱাৰিলোঁ বৰষুণ দিছিল বহুত তো কেমেৰাটো যিহেতু মিডিয়া মুডৰ লগত ৱাটাৰপ্ৰুফ নহয় চ' ব্লগ কৰিব পৰা নাই তো ভিডিঅ'টো ইয়াতে এণ্ড কৰোঁ যদি চাই ভাল পাইছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ গোটেইখিনি কৰি দিব আৰু হোটেলখনৰ নাম দ্য ফুডি ডেডি আছিল আপোনালোক যাব পাৰে মঙলৰ পৰা 20 কিলোমিটাৰ দূৰ হয় তো হোটেলখনৰ পৰিৱেশটো বৰ ধুনীয়া চ' বহুত সময় বহিলোঁ তাতে লগ পাম নেক্সট ব্লগত টিল দেন বাই বাই টেক কেয়াৰ